আজি অমিত শাহে কৈছে, অমিত শাহে কৈছে টাকা আমি কা বাতিল নকৰো কা থাকিবই। এই যেটো দাদাগিরি দিছে এটো আমি অসমীয়া মানুহে মানিম নেকি? মানিম নেকি? চাওক, যোৱাবাৰ কা আন্দোলনত লাখ লাখ মানুহ ওলাইছিলে, ওলাইছিলে, কিন্তু মানুহে এটা বস্তু দেখিছে যে লাখ লাখ মানুহে কথা কলেও বিজেপিয়ে, স্বৈরতান্ত্রিক বিজেপিয়ে, হিটলার বিজেপিয়ে মানুহৰ কথা নুশুনে। মানে সেইকাৰণে এবাৰ অকণমান অকণমান আন্দোলন কম হৈছে, যোৱাবাৰ কিয় অলপ কমিছে, হয়নে নহয়? মানুহৰ সংখ্যা কমিছে, কেলৈ? এইটো যদি এইটো যদি কয় যে কিয় মানুহ ওলোৱা নাই, কাৰ বিৰোধিতা সবে কৰে, কৰেনে নকৰে? মানুহ ওলোৱা নাই যে এখন চৰকাৰৰ ওচৰত প্ৰতিবাদ কৰিলে লাভ নাই, এখন বেয়া চৰকাৰ, হয়নে? এইবুলি ভাবিছেনে নাই? সিহঁতি সেইটো ওলোটাকে প্ৰচাৰ কৰিব খুজিছে। সিহঁতি কি বুলি প্ৰচাৰ কৰিব খুজিছে? এই মানুহে এতিয়া কা বিচাৰে সেইকাৰণে সেই প্ৰতিবাদ নকৰে, নহয়, হয়নে নহয়? মানুহে জানে যে এইটো এটা বেয়া চৰকাৰ, এইটো এটা অসভ্য চৰকাৰ, এইটো চৰকাৰে কোনো ৰাইজৰ কথা নুশুনে, গতিকে এই চৰকাৰৰ কথা কৈ থাকি লাভ নাই। এই চৰকাৰৰ ওচৰত ৰাইজে কথা কলে মানে আগফালে কেৱল পুলিচকেইটাহে আগবঢ়াই দিয়ে, হয়নে নহয়? হয়নে নহয়? আৰু ভাল চৰকাৰে কি কৰিব? ৰাইজে কথা কলে নিজে মুখ্যমন্ত্ৰী বাহিৰলৈ ওলাই আহি কব যে আপোনালোকে কথাখিনি কওকচোন, কি কব খুজিছে ন, হয়নে? এওঁলোকে কি কৰে? লাঠি দুডালমান পঠিয়াই দিয়ে। এওঁলোকে কি কৰে? বন্দুক কেইটামান পঠিয়াই দিয়ে। এখন চৰকাৰ হল নেকি, হয়নে নহয়? আমি ইয়াত অৱস্থান ধৰ্মঘট কাৰ্যসূচী কৰিবলৈ আহিছো। ইয়াত চাৰিওফালে পুলিচে ঘেৰি ৰাখিবৰ কাৰণেতো কোনো কাৰণ আছে নেকি? আমাৰ কোনোবা মানুহে কোনোবা হেণ্ডমেন লৈ আহিছে নেকি? আমাৰ কোনোবা মানুহে কিবা হাতত অস্ত্ৰ শস্ত্ৰ লৈ আহিছে নেকি? কোনো ধৰণৰে, হয়নে নহয়? গণতান্ত্ৰিক দেশসকলত প্ৰতিবাদ কৰাৰ অধিকাৰ সকলোৰে আছেনে নাই? আছেনে নাই? তেতিয়াহ'লে সেই প্ৰতিবাদ বন্ধ কৰিবলৈ কিয় আহে? কেলে? তেওঁলোকে ভয় খাইছে যে সব মানুহে কাৰ বিৰোধিতা কৰে। আমি লাঠি দেখুৱাই ভয় খুৱাই ৰাখিছো, যদি কেনেবাকে মানুহৰ ভিতৰৰ পৰা ভয়টো ভাগি যায় আকৌ গোটেইডাল মানুহ ওলাই আহে, বুজিলে? সেইকাৰণে মাজে মাজে একদম এনে ৰঙা চকু দেখে, কিন্তু সিহঁতৰ ৰঙা চকুতকে যে মোৰ ৰঙা চকু বেছি ওপৰত সেইটো বুজি পোৱা নাই, সিহঁতৰ ৰঙা চকুতকে যে জনগণৰ ৰঙা চকু, মানুহৰ খং যে তাতকে বহুত বেছি, সেই কথাটো সিহঁতে বুজি পোৱা নাই, হয়নে নহয়? আমাক বিদেশী লাগে নেকি? সঁচাকে লাগে নেকি? কাৰোবাক বিদেশী লাগে নেকি? কাৰোবাক পৃথিৱীত কোনো মানুহক বিদেশী নালাগে। অলপ আগতে মই আপোনালোকক এজন মানুহক চিনাকি কৰিলো, আমাৰ যোৰহাটৰ সভাপতি চৰকাৰ দা, চৰকাৰে নিজে এজন বেংগলী মানুহ, চৰকাৰ দা, চৰকাৰে কৈছে যে মই কাৰণে মানা, মই ভাবো যে 71 চনৰ আগত অহা প্ৰত্যেকজন বঙালী মানুহে কেতিয়াও কা নামানে, 71 চনৰ পাছত অহা মানুহবিলাকৰ কাৰণেহে কাওঁ। এতিয়া কাৰ জৰিয়তে যদি কোনোবা মানুহক নাগৰিকত্ব দিয়ে, তাৰ হেৰি নেকি বিদেশী আছিলে নেকি? সন্দেহ হৈ যাবনে নাই? লোকচানেই হব, হয়নে নহয়? লোকচানেই হব। অসমীয়া মানুহৰ লগত বঙালী মানুহৰ যিটো ভাল সম্পৰ্ক, সেই সম্পৰ্কটো বেয়াহে হব, হয়নে নহয়? তাৰ পৰাতো আমাৰ পুৰণি বঙালী মানুহৰ একো লাভ নহয়। আমাৰ শিৱসাগৰ ঢেৰ বঙালী মানুহ আছে, তেওঁলোককো আমি বিদেশী বুলি কোনোদিন কোৱা নাই, কৈছো নেকি কেতিয়া? শিৱসাগৰত যিমানবিলাক বঙালী মানুহ আছে আমিতো কোৱা নাই যে ইয়াৰ এজনো মানুহ বিদেশী, কৈছো নেকি? নাই কোৱা। আজি যেতিয়া কাৰ জৰিয়তে বিদেশীবিলাকে নাগৰিকত্ব পাব, তেতিয়া মানুহে আকৌ সন্দেহ কৰিব, এওঁ বা কোনটো চাইডৰ, হয়নে নহয়? গতিকে আমাৰ ইয়াত থকা বঙালী মানুহৰ প্ৰতি এইটো অপকাৰহে হ'ল, সেইটোৰ ওপৰতো বঙালী মানুহৰ একো উপকাৰ নহল। উপকাৰ কাৰ হল? উপকাৰ অকল বিদেশীকেইটা। উপকাৰ কাৰ হল? বিদেশী। উপকাৰ কাৰ হল? নৰেন্দ্ৰ মোদী, হয়নে? যে তেওঁলোকে ভোট কেইটামান পাব, হা, আমাক নাগৰিকত্ব দিছে, গতিকে বিদেশীৰ ভোট কেইটামানৰ কাৰণে সিহঁতি এনেকুৱা কৰিব খুজিছে, হয়নে নহয়? গতিকে আমি কাম আনিব লাগেনে নালাগে কওকচোন। তৃতীয় এটা কথা কৈ মই শেষ কৰি দিম, 3 নম্বৰ মোৰ কথাটো। তৃতীয় কথাটো হল স্বৰ্গীয় ৰায়, এতিয়া যে বিদেশীবিলাক আহিব, বিদেশীবিলাকে বাংলাদেশৰ পৰা আহিছো, মই বাংলাদেশৰ পৰা আহিছো,
ইমান সনত মই আহিছো বুলি কৈ এপ্লাই কৰি দিলে এতিয়া নাগৰিকত্ব পাবে। সঁচাকে তেওঁ বাংলাদেশৰ মানুহ হয়নে নহয়, সঁচাকে তেওঁ তাৰ পৰা খেদা খোৱা মানুহ হয়নে নহয়। তেওঁলোকেতো বিজেপিয়েতো কৈ আছে যে আমি শৰণাৰ্থীকহে দিম, যে তাত থাকিব নোৱাৰি গোটেই পলাই আহিছে তাকহে দিম, কিন্তু তাততো ইয়াত ফৰ্মখনতো এতিয়া ফৰ্ম ওলাই গ'ল, যেনেকৈ অৰুণোদয় ফৰ্ম ওলায়, অৰুণোদয় ফৰ্মত গোটেই বস্তুখিনি থাকেনে নাই, আমুকটো লাগিব তামুকটো লাগিব 2 লাখ টকাকৈ কম ইনকাম চাৰ্টিফিকেট লাগিব এইবিলাক থাকেনে নাই, থাকে। তো এতিয়া এই যিখন ফৰ্ম আহিছে সেই ফৰ্মখনত বেলেগ একো নাই যে আমুক বাংলাদেশৰ পৰা আহিছোঁ বুলি লিখি দিব লাগে, আমুক চনত আহিছোঁ বুলি লিখি দিব লাগে, আৰু একো ডকুমেণ্ট দিব নালাগে, হা, আৰু একো হেৰিয়াৰ প্ৰমাণ দিব নালাগে যে তেওঁ বাংলাদেশৰ পৰা ইমান চনত আমুক কাৰণতহে পলাই আহিছে বুলি, মানে তাত মুছলমানে খেদিলে কাৰণেহে পলাই আহিলোঁ বুলি কোনো প্ৰমাণ দিব নালাগে। তাৰমানে কি, যদি এইটোৱে হয় সদ্যৰ ৰায় বাংলাদেশত আৰু 1,70,000 মানুহ আছে হিন্দু, এতিয়া আহি গল 15-20 লাখ, আহি গল 15-20 লাখ নাম্বাৰ ওৱান, আৰু আছে 1,70,000, এইবিলাক কলৈ আহিব, 3খন ঠাই পশ্চিমবংগ ত্ৰিপুৰা আৰু অসম মেইনলি এই 3খন ৰাজ্যলৈ আহিব, আৰু পশ্চিমবংগই কৈ দিছে যে আমাৰ ইয়াত এটাকো কাৰ অধীনত কাকো নাগৰিকত্ব নাই, এটাকো দিলো বুলি ত্ৰিপুৰা সৰু ঠাই তাততো নাগৰিকত্ব দিবলৈ জাগাই নাই, ইতিমধ্যে ত্ৰিপুৰাৰ গোটেই লোকেল মানুহবিলাকৰ হাতৰ পৰা ইতিমধ্যে বেংগলী মানুহবিলাকৰ হাতলৈ হেৰি গুচিয়ে গৈছে, ক্ষমতা গুচিয়ে গৈছে, তাততো দিবলৈ জাগাই নাই, হা, এতিয়ালৈ আহিব কলে মোনা।